ব্লাউজৰ ডিজাইন কেইটামান দিছে স্লিপ এয়া ঠিকটা স্লিপ সৰু ছোৱালী নিচিনা দেখিব পাবে এয়া কুচ কেইটামান দেখিছে লাইট ভি পটি টাইপত আৰু হাই গাইজ কি খবৰ নিশ্চয় সকলোৰে ভাল আজি আকৌ নতুন এটি ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ হে কণিকা বড়ো ইউটিউব চেনেললৈ আপোনালোকক বহুত স্বাগতম আৰু নতুন বছৰৰ শুভেচ্ছা থাকিলে আপোনালোকলৈ ইংৰাজীৰ আৰু বিশেষকৈ তাৰপিছত আজি ভিডিঅ'টোৰ বিষয়বস্তু হৈছে ব্লাউজৰ ডিজাইন কেইটামান আপোনালোকক দেখুৱাওঁ লগতে শ্বেয়াৰো কৰোঁ ভিডিঅ'ৰ যোগেদি হে মানে অৰ্ডাৰ পাইছিলোঁ ব্লাউজ কেনেকুৱা ধৰণৰ ডিজাইন চিলালোঁ সেই ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখুৱাওঁ তাৰপিছত মানে কি পোনপ্ৰথমে দেখুৱাইছোঁ ভেলভেটৰ যিহেতুকে ঠাণ্ডা দিন সেয়েহে ভেলভেট অৰ্ডাৰ পাইছোঁ ভেলভেটৰ ডিজাইন কেনেকুৱা চিলালোঁ দেখুৱাওঁ বুলি ভাবিছোঁ প্ৰথমতে এইটো চব প্লেইন ঠাণ্ডা দিন যিহেতুকে এয়া ফুল পিঠি দিছে দেখিছে আগফালে এয়া দেখিছে লাইট ভি বৰ বেছি ভিউ নহয় মামী সম্বন্ধীয় মানে বয়সৰ আৰু চিলাবলৈ দিছে স্লিভটো এয়া 3/4 দেখিছে তাৰপিছত স্লিভৰ মানে শেষ বৰ্ডাৰটোত এয়া এনেকৈ পটি টাইপত আৰু মানে ডাঠকৈ দি দিছোঁ দেখিছে সেয়া আৰু এইটো চিম্পুল দেখিছে আগফালে প্লেইন কাট যিয়ে নেকি ভেলভেটৰ মানে কাপোৰটো বহুতে ডাঠ ব্ৰা কাট কাটিবলৈ বহুত দিগদাৰ হৈ যায় মানে প্লেইনটো মানে প্লেইনত মানে চিলালেও মানে কমফৰ্টেবল হৈ যায় আৰু পিন্ধিব পাৰি মানে এনেকৈ যদি আপোনালোকেও চিলাব বিচাৰে কেতিয়াবা আৰু এয়া দেখিছে এনেকুৱা এইটো অলপ লাইট মেৰুনত পৰে আৰু কাপোৰটো এতিয়া নেক্সট এটা দেখুৱাম আপোনালোকক এইটো হৈছে জোৰ কাপোৰ দেখিছে বেক চাইডে দেখুৱাই এয়া পান টাইপৰ আৰু পিঠিটো দেখিছে গ্ৰে কালাৰ ফুল আছে কাৰণে গ্ৰে কালাৰৰ পাৰ্পিন দি দিছোঁ এয়া দেখিছে তাৰপিছত এয়া ব্ৰা কাট এতিয়া যিগৰাকী মানুহ মানে অৰ্ডাৰ দিছে এইটো পিন্ধিবলৈ তেখেততে ওচৰত নাই আপোনালোকক এনেকৈ দেখুৱাই দিছোঁ আৰু এয়া দেখিছে আগফালে এয়া ধুনীয়াকৈ অলপ গোলো ইউ পৰে তাৰপিছত নেক্সট এটি দেখুৱাইছোঁ একে মেৰুনত আৰু অৰ্ডাৰ পাইছিলোঁ এয়া আগফালে প্লেইন কাট তাৰপিছত এইফালে অলপ ডিপ ইউ পৰে আৰু দেখিছে তাৰপিছত যিহেতুকে আমাৰ বহুতৰে এই বাউসীটো খহি যায় হাত দীঘল হ'লে বা 3/4 হ'লে সেয়েহে এনেকৈ ফিটা এচটা দি দিছোঁ ফিটা চটাত এয়া দেখিছে বাটাৰফ্লাই এজনী দি দিছোঁ মানে দেখিবলৈ আৰু শুৱনিও হ'বৰ বাবে আৰু ফিটা চটা দিয়াৰ বাবে এই বাউসীটো খহিও নাযায় তাৰপিছত হাতখন এয়া দেখিছে 3/4 স্লিভ তাৰপিছত বৰ্ডাৰটো এনেকৈ দি দিছোঁ বা হেৰিটো শেষত আৰু মুখি দিছোঁ হাতখনৰ ডাঠকৈ দি দিছোঁ দেখিছে এয়া এইটো হে 32 সাইজৰ ব্লাউজ হয় আগফালে মানে পুৰা দি দিছোঁ ভি নেক আজিকালি যিহে নেকি পুৰা ভি নেক নেক্সট এতিয়া আহিছোঁ পিন্ধি থকাত হে টপ এটা চিলালোঁ মোৰ সাইজৰ আৰু মোৰ নিজৰ বাবে ডিজাইনটোনো কেনেকুৱা চিলালোঁ আপোনালোকৰ আগত দেখুৱাওঁ বোলো পিন্ধি আছোঁ যিহে নেকি দেখিছে আৰু অথনিৰ পৰা ভিডিঅ'ত তাৰপিছত এয়া দেখিছে স্লিভ এয়া 3/4 স্লিভ সৰু ছোৱালী নিচিনা দেখিব বাবে এয়া কুচ কেইটামান দি দিছোঁ দেখিছে তাৰপিছত এতিয়া অকণমান থিয় হৈ দেখুৱাওঁ আপোনালোকক কেমেৰামেন থিয় হৈ দিয়া এয়া দেখিছে বেক চাইডে চেইন আছে চাইডৰ ফালে ফলা আছে যিয়ে নেকি জিন্সৰ লগত গালে লগত বা যিকোনো স্কাৰ্টৰ লগত হওক লেহেংগাৰ স্কাৰ্টৰ লগত হওক সকলো লগতে পিন্ধিব পৰা এইটো টপ ঠাণ্ডাৰ দিনত আৰু কেনেকুৱা লাগিছে ডিজাইনটো কমেণ্ট কৰি জনাব তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আকৌ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই